গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ বনোৱাৰ নামত গাঁওবুঢ়াই আপোনালোকৰ পৰা টকা বিচাৰিছে নেকি যদি অতিৰিক্ত ধন বিচাৰিছে আপোনালোকৰ পৰা তেতিয়াহ'লে তেওঁলোকে পৰিব পাৰে বিপদত কিয়নো গাঁওবুঢ়াই এক টকাও লোৱা ল'ব নোৱাৰে কিয়নো তেওঁলোকৰ মাহে মাহে দৰমহা সোমাই থাকে চৰকাৰৰ ফালৰ পৰা আৰু তেওঁলোকৰ নিজৰ কামখিনি ভালদৰে কৰি যাব লাগিব আৰু এটকাও ল'ব নোৱাৰিব তেওঁলোকে বুজি পাইছে তো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিবেদনখিনি আপোনালোকে ভালদৰে শুনি ল'লে গোটেইখিনি কথা গম পাব ৰাজহ গাঁৱৰ গাঁওবুঢ়া আৰু তেওঁলোকক ৰাজহ বিভাগে নিযুক্তি কৰে আজি ইমান দিনে ৰাজহ বিভাগৰ অধীনত ৰাজহ গাঁৱত থকা গাঁওবুঢ়াসকলে মাহত ন হাজাৰ টকা চৰকাৰৰ পৰা ৰেনুমাৰেচন বা পাৰিতোষিক হিচাপে পাই আছিল কিন্তু বনগাঁৱত বসতি কৰি থকা গাঁওবুঢ়াসকলে চৰকাৰৰ পৰা কোনো টকা বা কোনো মাননি পোৱা নাছিলে মাত্ৰ তেওঁলোকক নিযুক্তি দি থকা হৈছিলে ৰেভিনিউ ভিলেজৰ কাৰণে গাঁওবুঢ়াসকলে যি কাম কৰে বনগাঁৱৰ থকা বনগাঁৱৰ গাঁওবুঢ়াসকলে একেখিনিয়ে কাম কৰে কিন্তু তথাপিতো তেওঁলোকে উপযুক্ত মাননীৰ পৰা বঞ্চিত হৈ আছিল অসমত বন গাঁৱত কাম কৰি থকা গাঁওবুঢ়াসকলক ৰাজহ গাঁৱৰ গাঁওবুঢ়াৰ সমান ন হাজাৰ টকাৰ পাৰিতোষিক দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে আন গাঁৱৰ গাঁওবুঢ়া গাঁওবুঢ়াসকল ৰাজহ গাঁৱৰ গাঁওবুঢ়া আৰু তেওঁলোকক ৰাজহ বিভাগে নিযুক্তি কৰে আজি ইমান দিনে ৰাজহ বিভাগৰ অধীনত ৰাজহ গাঁৱত থকা গাঁওবুঢ়াসকলে মাহত ন হাজাৰ টকা চৰকাৰৰ পৰা ৰেনুমাৰেচন বা পাৰিতোষিক হিচাপে পাই আছিল কিন্তু বনগাঁৱত বসতি কৰি থকা গাঁওবুঢ়াসকলে চৰকাৰৰ পৰা কোনো টকা বা কোনো মাননি পোৱা নাছিলে মাত্ৰ তেওঁলোকক নিযুক্তি দি থকা হৈছিলে ৰেভিনিউ ভিলেজৰ কাৰণে গাঁওবুঢ়াসকলে যি কাম কৰে বনগাঁৱৰ থকা বনগাঁৱৰ গাঁওবুঢ়াসকলে একেখিনিয়ে কাম কৰে কিন্তু তথাপিতো তেওঁলোকে উপযুক্ত মাননীৰ পৰা বঞ্চিত হৈ আছিল অসমত বন গাঁৱত কাম কৰি থকা গাঁওবুঢ়াসকলক ৰাজগাঁৱৰ গাঁওবুঢ়াৰ সমান ন হাজাৰ টকাৰ